चेनेल सको अपडेट पवर कारण सबसक्राइब करक और प्रेस करक बेल आइकन। आज भिडिओत निरंतर संकुलित गठनर विषय जानवे चेस्ा करम। जो भिडिओते बना तक भिजुअलाइज कर क्षेत्र किसु असुविधा तो इते चित्र प्रथम देखुआ एकमात्रिक निरंतर संकुलन तो एकमात्रिक निरंतर संकुलनक इंग्रजीत क्या है वन डायमेंशनल क्लोज पैकिंग। इते जिको एडाल सरल रेखा जो आम खूब ओसरा ओसरी कय कणा बिलाक लग लागि थाके तेतिया होले ताक एकमात्रिक निरंतर संकुलन बुली कोवा हय। एकमात्रिक निरंतर संकुलन माने हैछे एडाले मात्रा अर्थात दर्घ थाकिब अकल आरु इयार कोऑर्डिनेशन नम्बर दुई नीलाटोर सवा नीलाटोर दुओ काखे किमानटा कणा आछे दुटा आछे तो हे कारण इयार कोऑर्डिनेशन नम्बर दुई हय। नेक्स्ट आहिल तुम्हार द्विमात्रिक क्षेत्र निरंतर संकुलन इते दुधरण प्रथम तो स्क्वायर क्लोज पैकिंग और सेकेंड हेक्सागोनल क्लोज पैकिंग। स्क्वायर क्लोज पैकिंग द्विमात्रिक क्षेत्र वर्गकार निरंतर संकुलन बुलिओ कोवा हय और इते चाले देखा पाबा जे जिकोनो एटा कणाक चारिटा कणाय सुई आसे आगुरी आसे इते छबिर द्वारा देखुआ गति के यार कोऑर्डिनेशन नम्बर किमान हब फोर चार हब कारण चारिटा कणा चारिटा हब कारण चारिटा कणा इते कि आसे सुई आसे। नेक्स्ट हुआ हेक्सागोनल क्लोज पैकिंग नीला कणा तो किमानटा कणाय सुई आसे छटा गति के यार कोऑर्डिनेशन नम्बर हब कि छय। इते जो स्क्वायर क्लोज पैकिंग चुना प्रथम लेयार तो जो आम ए कौ द्वित लेयार तो कि हम ए हम कारण एक सज्जार सज्जित लेयार कईटा সেইকাৰণে ইয়াক কোৱা হয় এ এ টাইপ ক্লোজ পেকিং বা নিৰন্তৰ সংকুলন। নেক্সট হেক্সাগোনেল ক্লোজ পেকিঙত চোৱা হেক্সাগোনেল ক্লোজ পেকিঙক অসমীয়াত সৰ্বভুজীয় নিৰন্তৰ সংকুলন বুলি কোৱা হয়। ইয়াতে প্ৰথম লেয়াৰটোৰ ঠিক ওপৰতে ছেকেণ্ড লেয়াৰটো বহুৱালে চিত্ৰত দেখুওৱাৰ ধৰণে প্ৰথম লেয়াৰটো কি হ'ব এ হ'ব আৰু দ্বিতীয় লেয়াৰটো যিহেতু এতকৈ অলপ বেলেগ পজিচনত আছে সেইকাৰণে দ্বিতীয় লেয়াৰটোক বি বুলি কোৱা হ'ব। নেক্সট ওপৰটোক এ নেক্সট বি তেনেকৈ আমি এ বি টাইপৰ এটা নিৰন্তৰ সংকুলিত গঠন পাম আৰু যাক কোৱা হয় হেক্সাগোনেল ক্লোজ পেকিং কাৰণ ইয়াতে হেক্সাগোনেল ক্লোজ পেকিঙত যিটো কণা তাক ছটাই কণাই আগুৰি থাকে আৰু সেই ছটাক যদি আমি লগ লগাওঁ তেতিয়াহ'লে এটা হেক্সাগন পাওঁ সৰভুজ পাওঁ। নেক্সট আহিল তোমাৰ ত্ৰিমাত্ৰিক ক্ষেত্ৰত নিৰন্তৰ সংকুলন ইংৰাজীত কোৱা হয় থ্ৰী ডাইমেনশ্যনেল ক্লোজ পেকিং। ইয়াতে দেখুওৱা হৈছে স্কুৱাৰ ক্লোজ পেকিঙৰ যিটো টু ডাইমেনশ্যনৰ যিটো স্কুৱাৰ ক্লোজ পেকিং ষ্ট্ৰাকচাৰ আছিল তাৰ লেয়াৰকেইটা ঠিক ওপৰে ওপৰে বহুৱাই যোৱা হৈছে আৰু বহুৱাই গৈ থাকিলে ইয়াত ত্ৰিমাত্ৰিক ক্ষেত্ৰত নিৰন্তৰ সংকুলন পোৱা যাব। ত্ৰিমাত্ৰিক মানে আগতেও কৈছিলোঁ ত্ৰিমাত্ৰিক মানে হৈছে তিনিটা মাত্ৰা দৈৰ্ঘ্য প্ৰস্থ উচ্চতা গতিকেইটা থাকিব সেইটো হৈছে এ এ এ টাইপ ত্ৰিমাত্ৰিক নিৰন্তৰ সংকুলিত গঠন। ইয়াক কোৱা হয় স্কুৱাৰ ক্লোজ পেকিং।
স্কোয়ার ক্লোজ পেকিং কিয় হয় আগতে টু ডাইমেনশনেলৰ যেটো অর্থাৎ দ্বিমাত্রিক ক্ষেত্রৰ যেটো নিৰন্তৰ সংকুলন তাত এটা কণাক চাৰিটা কণা আগুৰি আছিলে নেক্সট আৰু এটা আহিল থ্ৰী ডাইমেনশ্যনেল ক্লোজ পেকিঙত এ বি এ বি টাইপ এৰেঞ্জমেণ্ট যিটো আমি টু ডাইমেনশ্যনেলত পাইছিলোঁ তো তেনেকুৱা ধৰণৰ এ বি টাইপ এৰেঞ্জমেণ্টবিলাক যদি আমি লগাওঁ এটাৰ ওপৰত আনটো তেতিয়া ত্ৰিমাত্ৰিক ক্ষেত্ৰত নিৰন্তৰ সংকুলনবিলাক পাওঁ এ লেয়াৰটো প্ৰথম লেয়াৰ যিটো এ ছেকেণ্ড লেয়াৰটো বি আৰু এ লেয়াৰটো ফাৰ্ষ্ট লেয়াৰটো থাৰ্ড লেয়াৰটোৰ সৈতে একে সেইকাৰণে ইয়াক কোৱা হয় এ বি টাইপ এৰেঞ্জমেণ্ট আৰু ইয়াৰ কোৰ্ডিনেশ্যন নাম্বাৰ হৈছে 12 কোৰ্ডিনেশ্যন নাম্বাৰ 12 কেনেকৈ চাওঁ মাজৰটো চালে গম পাবা তাক কিমানটা আগুৰি আছে ছটা কোণা আগুৰি আছে মাজত আৰু ওপৰফালে তিনিটা আৰু তিনিটা তলৰ ফালে গতিকে মুঠ 12টা কোণাটোক আগুৰি আছে বা চুই আছে সেইকাৰণে হেক্সাগনেল ক্লোজ পেকিঙত কোৰ্ডিনেশ্যন নাম্বাৰ হ'ব সমন্বয়ী সংখ্যা হ'ব 12 আৰু এইফালে ছাইডতো দেখুৱাইছে ছবিটো মাত্ৰিক নিৰন্তৰ সংকুলন কেনেকৈ আমি ভিজুৱেলাইজেশ্যন কৰিম এইটো চাই লোৱা যদি এটা এটাকৈ এনেকৈ এটা সৰল ৰেখাত এডাল সৰল ৰেখাত আমি কণাবিলাক লগাওঁ তেতিয়াহ'লে একমাত্ৰিক নিৰন্তৰ সংকুলিত গঠন পোৱা যায় আগতে ক'লোঁ আৰু এটাক সচৰাচৰি দুটাই লগ লাগি থাকে মানে চুই থাকে সেইকাৰণে তাক সেইটো কণাৰ কোৰ্ডিনেশ্যন নাম্বাৰ 2 হয় নেক্সট দ্বিমাত্ৰিক নিৰন্তৰ সংকুলনত চোৱা যদি একমাত্ৰিক নিৰন্তৰ সংকুলনৰ ঠিক ওপৰে ওপৰে এনেকৈ প্ৰতিস্থাপিত কৰা হয় তেতিয়াহ'লে দ্বিমাত্ৰিক নিৰন্তৰ সংকুলন পোৱা যায় আৰু ইয়াতে চালে গম পাব যে এটা কোণাৰ মুঠ 6টা কোণাই চুই আছে আৰু ইহঁতৰ কেন্দ্ৰবিলাক যদি আমি এনেকৈ লগাওঁ তেতিয়াহ'লে এটা ৰেগুলাৰ হেক্সাগন পোৱা যায় বা সৰভুজ পোৱা যায় সেইকাৰণে কোৱা হয় ইয়াক হেক্সাগনেল ক্লোজ পেকিং বা সৰভুজীয় নিৰন্তৰ সংকুলিত গঠন আৰু ইয়াতে খুব খালী ৰন্ধ্ৰবিলাক সৰু সৰু হয় যা এইটো এইটো যিটো ৰন্ধ্ৰ তাক ভইড বুলি কোৱা হয় ইংৰাজীত ভইড থ্ৰী ডাইমেনশ্যনত কেনেকৈ ভিজুৱেলাইজেশ্যন কৰিব লাগে সেইটো দেখুওৱা হৈছে ইয়াত দ্বিমাত্ৰিক নিৰন্তৰ সংকুলিতৰ যিটো ৰেয়াল মানে লেয়াৰ এটাৰ ওপৰত আনটো এনেকৈ প্ৰতিস্থাপিত কৰিলে ত্ৰিমাত্ৰিক ক্ষেত্ৰত নিৰন্তৰ সংকুলিত গঠন পোৱা যায় ত্ৰিমাত্ৰিক মানে হৈছে তিনিটা মাত্ৰা দৈৰ্ঘ্য প্ৰস্থ উচ্চতা তিনিটা থাকিব ইয়াতে এটা নতুন ভয়ডৰ সৃষ্টি হৈছে চাৰিটাই সৃষ্টি কৰিছে যাক কোৱা হয় টেট্ৰাহেড্ৰেল ভয়ড চতুৰ্ফলকীয় ৰন্ধ্ৰ আৰু আন ধৰণৰ এটা ভয়ড সৃষ্টি হয় ইয়াতে 6টা কোণা থাকে 6টা কোণাই এই যাক অক্টাহেড্ৰেল ভয়ড বুলি কোৱা হয় অষ্টফলকীয় ৰন্ধ্ৰ চতুৰ্ফলকীয় মানে 4খন ফলক অষ্টফলকীয় মানে 8খন ফলক থাকিব পৃষ্ঠ ইয়াতে এ বি টাইপ পেকিং পেটাৰ্ণবিলাক দেখুওৱা হৈছে
hexagonal close back structure. Yate coordination number kiman hoy etu etia dekha hobo. Yar coordination number mo agoteo kolo je coordination number 12 hoy orthat eta konak sariyo phale mut 12 ta konai sui thake major konatu yate visualize kora hoyse to mut 12 ta konai sui thake. ইয়াত ছবিত চতুৰ্ফলকীয় ৰন্ধ্ৰ এটা দেখুওৱা হৈছে যিটো প্ৰথম শ্ৰেণীৰ ৰন্ধ্ৰৰ ওপৰত দ্বিতীয় স্তৰৰ এটা গোলক থৈ দিলে যিটো ৰন্ধ্ৰ থাকে সেই ৰন্ধ্ৰটোকে বা যিটো ৰন্ধ্ৰ উৎপত্তি হয় সেই ৰন্ধ্ৰটোকে চতুৰ্ফলকীয় ৰন্ধ্ৰ বুলি কোৱা হয়, ইংৰাজীত টেট্ৰাহেড্ৰেল ভয়েডস বুলি কোৱা হয়। এইটো প্ৰথম শ্ৰেণীৰ যিটো ৰন্ধ্ৰ তাৰ ওপৰত দ্বিতীয় স্তৰৰ যদি এটা গোলক থৈ দিওঁ এইটো তেতিয়াহ'লে চতুৰ্ফলকীয় ৰন্ধ্ৰ পোৱা যায়। চতুৰ্ফলক মানে আগতে কৈছোঁ মই চাৰিখন ফলক থাকে, এইটো ইয়াতে দেখুওৱা হৈছে। নেক্সট অষ্টফলকীয় ৰন্ধ্ৰ কেনেকৈ পোৱা যায়, প্ৰথম স্তৰটোৰ কিছুমান ত্ৰিভুজাকৃতিৰ প্ৰথম স্তৰ যিটো তলৰ স্তৰটোৰ ঠিক ওপৰতে দ্বিতীয় স্তৰৰ ত্ৰিভুজাকৃতিৰ ৰন্ধ্ৰ আছে। প্ৰথম স্তৰৰ যিটো ত্ৰিভুজাকৃতিৰ ৰন্ধ্ৰ ঠিক তাৰ ওপৰতে দ্বিতীয় স্তৰৰ এটা ত্ৰিভুজাকৃতিৰ ৰন্ধ্ৰ ইয়াতে আছে। কিন্তু দুয়োটা স্তৰৰ এনেকুৱা ৰন্ধ্ৰৰ মাজত পাৰ্থক্য আছে। পাৰ্থক্যটো হ'ল যদি এটা স্তৰৰ ত্ৰিভুজাকৃতিৰ ৰন্ধ্ৰ শীৰ্ষবিন্দুটো ওপৰমুৱা তেন্তে আন্তঃস্তৰত ই তলমুৱা হৈ থাকিব। আৰু এনেকৈ সৃষ্টি হোৱা যিবিলাক ৰন্ধ্ৰ তাকে কোৱা হয় অষ্টফলকীয় ৰন্ধ্ৰ। হৈছে অষ্টফলকীয় ৰন্ধ্ৰ, অষ্টফলকীয় মানে আঠখন ফলক থাকিব পৃষ্ঠ অৰ্থাৎ। এতিয়া চতুৰ্ফলকীয় আৰু অষ্টফলকীয় ৰন্ধ্ৰৰ সংখ্যা নিৰন্ধ্ৰ সংকুলিত গোলকৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰে। যদি তন্ত্ৰটোত নিৰন্ধ্ৰ সংকুলিত গোলকৰ সংখ্যা কেপিটেল এন হয় তেন্তে সৃষ্টি হোৱা অষ্টফলকীয় ৰন্ধ্ৰৰ সংখ্যা হ'ব এন আৰু সৃষ্টি হোৱা চতুৰ্ফলকীয় ৰন্ধ্ৰৰ সংখ্যা হ'ব টুৱাইচ এন। অৰ্থাৎ যদি গোলক তন্ত্ৰটোত নিৰন্ধ্ৰ সংকুলিত গোলকৰ সংখ্যা এন টা থাকে তেতিয়াহ'লে অষ্টফলকীয় ৰন্ধ্ৰৰ সংখ্যা এন হ'ব আৰু চতুৰ্ফলকীয় ৰন্ধ্ৰৰ সংখ্যা অষ্টফলকীয় ৰন্ধ্ৰৰ দুগুণ হ'ব। এইটো কথা মনত ৰাখিবা, খুব জৰুৰী।